नमस्कार लयना হৈছে एक চাঞ্চল্যকৰ খবৰ एक হতাশজনক খবৰ অসমীয়াৰ স্বাভিমানত কুঠাৰাঘাত ভাৰতীয় পথ নিৰ্মাণকাৰী সংস্থাৰ অসমীয়াৰ স্বাভিমানত কুঠাৰাঘাত নেচনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ গংগা সাগৰ নামৰ পথ নিৰ্মাণকাৰী সংস্থাটোৰ এই অবিবেচক কাণ্ড অসমীয়াৰ স্বাভিমানৰ প্ৰতীক হৰাইৰ চিহ্ন ভাঙি অপমান কৰিলে অসমীয়াক লগতে ভাঙিলে জাপি তাল আদি প্ৰতীক চিহ্ন রাইজৰ খুব প্ৰকাশ প্ৰতীক চিহ্ন ভঙাক লৈ সামগ্ৰীৰ পথ নিৰ্মাণৰ নামত কুঠাৰাঘাত অসমীয়াৰ স্বাভিমানক সামগ্ৰীত জাতীয় ঐতিহ্য বহনকাৰী এই সম্পদ চাৰিলেনযুক্ত পথ নিৰ্মাণৰ নামত ধ্বংস কৰিলে NHAI তীব্র ক্ষোভত প্ৰতিবাদ কৰি উঠিল সামগ্ৰীৰ ৰাইজ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই লয়না হৈছে এটা চাঞ্চল্যকৰ এক হতাশজনক খবৰ এনিটাইম 24 দৰ্শকৰ বাবে অসমীয়াৰ স্বাভিমানত কুঠাৰাঘাত ভাৰতীয় পথ নিৰ্মাণকাৰী সংস্থাৰ স্বাভিমানত কুঠাৰাঘাত কৰিলে নেচনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই গংগা সাগৰ নামৰ পথ নিৰ্মাণকাৰী সংস্থাটোৰ এই অবিবেচক কাণ্ড অসমীয়াৰ স্বাভিমানৰ প্ৰতীক হৰাইৰ চিহ্ন ভাঙি অপমান কৰিলে অসমীয়াক লগতে ভাঙিলে জাপি তাল আদি প্ৰতীক চিহ্ন ৰাইজৰ খুব প্ৰকাশ প্ৰতীক চিহ্ন ভঙাক লৈ সামগ্ৰীৰ পথ নিৰ্মাণৰ নামত কুঠাৰাঘাত অসমীয়াৰ স্বাভিমানত সামগ্ৰীত জাতীয় ঐতিহ্য বহনকাৰী এই সম্পদ চাৰিলেনযুক্ত পথ নিৰ্মাণৰ নামত ধ্বংস কৰিলে NHAI অসমীয়াৰ সংস্কৃতিৰ অংগ শৰাই আদিৰ ওপৰত NHAI কৰা এই কাৰ্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্ত্ৰীগৰাকীয়ে এইদৰে কয় পৰাগমণি আদিত্য ডাঙৰীয়াৰ ফেচবুকত মই দেখিছিলোঁ যে এই যিখন শৰাই ইয়াতে প্ৰতিস্থাপিত হৈছিলে শৰাইখন ভাঙিলে আৰু NHAIDCLয়ে ভালদৰে ইয়াক প্ৰতিস্থাপিত কৰাৰ কাৰণে কামখিনি কৰা নাই লগত মই তেখেতৰ লগতো কথা পাতিলোঁ আৰু ডিচি মহোদয়াৰ লগত কথা পাতিলোঁ আৰু আমাৰ স্থানীয় নেতাসকলৰ লগতো কথা পাতিলোঁ পাতি পেলাই আজি যিহেতু মই কাজিৰঙাৰ পৰা আহি আছিলোঁ গতিকে ইয়াতে চাই যোৱাৰ কথাটো ভাবিলোঁ আৰু যিহেতু শৰাইখন আমাৰ শংকৰী সংস্কৃতিৰ অত্যন্ত গুৰুত্বপূৰ্ণ সম্পদ আমি প্ৰত্যেকগৰাকী ব্যক্তিয়ে শৰাইখনক লৈ অত্যন্ত আমি চেনচিটিভ গতিকে শৰাইখনক এনেকৈ ৰাস্তাৰ কাষত পেলাই থোৱাটো মোৰো মনটো ভাল এতিয়াৰ বাতৰিৰ পৰা বিদায় মাগিছোঁ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব এনিটাইম 24